মৰমৰ ছাত্ৰ-ছাত্ৰীসকল ইয়াৰ আগৰ ভিডিঅ'টোত অনুশীলনী 2.4ৰ 5 নম্বৰৰ 4লৈকে আলোচনা কৰিছো আজি তাৰ পিছৰ কেইটা আলোচনা কৰিম 5 নম্বৰ 5টো আছে x³ + x² - x - 1 তে ইয়াত কমন ললে আমাৰ ওলাব সোৱা প্ৰথম দুটাৰ পৰা x² কমন আহিব গতিকে ইয়াত বাকী থাকিব x প্লাস দ্বিতীয়টোত থাকিব 1 পিছৰ দুটাৰ পৰা মাইনাস 1 কমন ললে x প্লাস 1 থাকিব হয়নে মাইনাস চিন কমন ললে হদাই চিন কেডাল উল্টা হৈ যায় তেতিয়া এই দুইটাৰ পৰা আকো x প্লাস 1 কমন আহিব তে ইয়াত থাকিব x স্কোৱাৰ মাইনাস 1 এতিয়া x স্কোৱাৰ মাইনাস 1 টোক আমি 1 স্কোৱাৰ বুলি ধৰিব পাৰো কাৰণ 1 ক স্কোৱাৰ কৰিলে আমি 1 এ পাওঁ तो ए स्क्वायर माइनस बी स्क्वायर फॉर्मूला पड़ेगा ठीक है एक्स प्लस वन इनटू ए स्क्वायर माइनस बी स्क्वायर फॉर्मूला यूज कर ले कि है ए प्लस बी इनटू ए माइनस बी तो यहाँ पे ए माने एक्स और बी माने वन ठीक है ए प्लस बी इनटू ए माइनस बी तो हमें तीन ता उत्पादक पलू एक्स प्लस वन इनटू एक्स प्लस वन इनटू एक्स माइनस वन আমি আৰু বেলেগ উৎপাদকলৈ ভাঙিব নোৱাৰো তো এইটোৱে হ'ল আমাৰ উৎপাদক বিশ্লেষণ ঠিক আছে ছয় নম্বৰটো আছে এক্স কিউব প্লাছ এক্স স্কুৱেৰ প্লাছ এক্স প্লাছ ওৱান ইয়াতো আমাৰ কমন ললে ওলাব প্ৰথম দুটাৰ পৰা এক্স স্কুৱেৰ কমন আহিব তো থাকিব এক্স প্লাছ ওৱান পিছৰটো পৰা প্লাছ ওৱান কমন আহিলে এক্স প্লাছ ওৱান হ'ব তো এতিয়া চোৱা দুইটাৰ পৰা এক্স প্লাছ ওৱান কমন আহে ইনটু তো ইয়াত থাকিব এক্স স্কুৱেৰ প্লাছ ইয়াত থাকিব ওৱান এতিয়া ইয়াক আৰু আমি আৰু সৰুলৈ ভাঙিব নোৱাৰো তো এইটোৱে হ'ল আমাৰ নিৰ্ণয় উৎপাদক বিশ্লেষণ বুজি পাইছা নিশ্চয় তাৰপিছত সাত নম্বৰটো দিছে এক্স কিউব প্লাছ টু এক্স স্কুৱেৰ মাইনাছ এক্স মাইনাছ টু এতিয়া এইটো যদি আমি ভালকৈ চাওঁ প্ৰথম দুটাৰ পৰা এক্স স্কুৱেৰ কমন আহিব তো ইয়াত থাকিব এক্স প্লাছ টু আৰু পিছৰ দুটাৰ পৰা যদি মাইনাছ ওৱান কমন লওঁ এক্স প্লাছ টু এ হ'ব এতিয়া ইয়াত দুইটাতে যিহেতু এক্স প্লাছ টু আছে আমি আকৌ এক্স প্লাছ টু কমন ল'ব পাৰিম তেতিয়াহ'লে ইয়াত থাকিব এক্স স্কুৱেৰ মাইনাছ ওৱান ঠিক আছে এতিয়া এক্স স্কুৱেৰ মাইনাছ ওৱান ইয়াক আকৌ ওৱান স্কুৱেৰ বুলি ধৰিলে ए स्क्वायर माइनस बी स्क्वायर फॉर्मूला भांग गए उत्पादक क्या पागे एक्स प्लस वन इंटू एक्स माइनस वन कि फॉर्मूला यूज कर स्क्वायर माइनस बी स्क्वायर इक्वल टू कि है ए प्लस बी इंटू ए माइनस बी तो इते ए माने एक्स और बी माने वन तो आम उत्पादक विश्लेषण करते पालगे एक्स प्लस टू इंटू एक्स प्लस वन इंटू एक्स माइनस वन আঠ নম্বৰটো আছে এক্স কিউব প্লাছ থ্ৰী এক্স স্কুৱেৰ মাইনাছ ছেভেন এক্স মাইনাছ ছিক্স এইটোত কিন্তু এতিয়া আমি কমন ল'লে উৎপাদক বিশ্লেষণ কৰিব নোৱাৰিম গতিকে আমি কি কৰিম আমাক যিটো বহুপদ দিছে তাক পি এক্স বুলি ধৰি ল'ম ধৰো পি এক্স ইকুৱেল টু এক্স কিউব প্লাছ থ্ৰী এক্স স্কুৱেৰ মাইনাছ ছেভেন এক্স মাইনাছ ছিক্স এতিয়া আমি এক্সৰ বেলেগ বেলেগ ভেলু পুট কৰি চাব লাগিব কোনটো ভেলুৰ কাৰণে বহুপদটোৰ মান জিৰ' হয় এতিয়া মই এক্সৰ জেগাত টু পুট কৰি চাওঁ তোমালোকে এফালৰ পৰা পুট কৰি চাবা ওৱান চাবা পুট কৰি তাৰপিছত মাইনাছ ওৱান পুট কৰি চাবা যেতিয়ালৈকে জিৰ' নোলায় আমি বেলেগ বেলেগ ভেলু পুট কৰি চাব লাগিব তেতিয়া টু পুট কৰিলে কি হ'ব টু কিউব প্লাছ থ্ৰী ইনটু টু স্কুৱেৰ মাইনাছ ছেভেন ইনটু টু মাইনাছ ছিক্স এক্সৰ জেগাই জেগাই চব দুই বহুৱা হৈছে এতিয়া টু কিউব মানেতো এইট প্লাছ এইট চাই টু স্কুৱাৰ মানে ফ'ৰ ইনটু থ্ৰী চাৰি তিনি গুণ বাৰ মাইনাছ সাত দুগুণ চৈধ্য মাইনাছ ছিক্স এতিয়া প্লাছৰ সংখ্যাকেইটা আমি যোগ কৰিম এইট প্লাছ টুৱেল্ভ কৰিলে কিমান পাওঁ টুৱেণ্টি মাইনাছ এতিয়া বিয়োগ থকা সংখ্যাকেইটাও আমি যোগে কৰিব লাগিব চৈধ্য আৰু ছয় যোগ কৰিলেও কি হ'ব বিছ আৰু আগফালে মাইনাছ চিন আছে তো আমি দিব লাগিব এতিয়া টুৱেণ্টি মাইনাছ টুৱেণ্টি কৰিলে কিমান পাম জিৰ' হয়নে তো এক্সৰ ভেলু টুৰ কাৰণে আমি কি পালোঁ বহুপদটোৰ মান জিৰ'
एते के की हबो x माइनस टू पी एक्स एटा उत्पादक हब एक्स माइनस टू क्या हल कारण आमी की एक्स भैल्यू टू पुट करसो दैट मीन्स एक्स माइनस टू इक्वल टू जीरो হয়নে গতিকে সেইকাৰণে এক্স মাইনাছ টু টু পি এক্সৰ এটা উৎপাদক হ'ব তো এই বিষয়ে মই আগতে আলোচনা কৰিছোঁ যিসকলে আগৰ ভিডিঅ' চোৱা নাই তেওঁলোকে চাই ল'বা আগৰখিনি নহ'লে হয়তো খেলি মেলি লাগিব পাৰে এতিয়া উৎপাদকটোৰে আমাৰ বহুপদটো হৰণ কৰি চাম এতিয়া ফাৰ্ষ্ট টাৰ্মটোৰ কাৰণে আমি কি চাম ইয়াৰ প্ৰথম পদটো কি আছে এক্স কিউব আৰু ভাজকৰ প্ৰথম পদটো আছে এক্স এক্স কিউব বাই এক্স কৰিলে আমি কিমান পাওঁ এক্স স্কুৱেৰ নহয় জানো গতিকে আমাৰ ফাৰ্ষ্ট টাৰ্মটো হ'ব এক্স স্কুৱেৰ তো পূৰণ কৰিলে এক্স ইনটু এক্স স্কুৱেৰ আমি পাম এক্স কিউব মাইনাছ টু ইনটু এক্স স্কুৱেৰ কৰিলে পাম মাইনাছ টু এক্স স্কুৱেৰ তেতিয়াহ'লে আমি বিয়োগ কৰিম বিয়োগ কৰিলে চিনকেইডাল সলনি হৈ যাব এইকেইটাটো জিৰ' হৈ গ'ল প্লাছ থ্ৰী এক্স স্কুৱাৰ প্লাছ টু এক্স স্কুৱাৰ কিমান পাম আমি ফাইভ এক্স স্কুৱাৰ মাইনাছ ছেভেন এক্স মাইনাছ ছিক্স এতিয়া ভাগফলৰ ছেকেণ্ড টাৰ্মটোৰ কাৰণে আমি এই বিয়োগফলৰ প্ৰথম ৰাশিটো চাম ফাইভ এক্স স্কুৱাৰ আৰু ভাজকৰ প্ৰথম টাৰ্মটো অৰ্থাৎ এক্স এতিয়া ফাইভ এক্স স্কুৱাৰক এক্সে দি ডিভাইড কৰিলে আমাৰ থাকিব ফাইভ এক্স তো আমাৰ ছেকেণ্ড টাৰ্মটো হ'ব প্লাছ ফাইভ এক্স এতিয়া এক্স ইনটু ফাইভ এক্স কৰিলে কি পাম ফাইভ এক্স স্কুৱাৰ মাইনাছ টু ইনটু ফাইভ এক্স কৰিলে পাম মাইনাছ টেন এক্স আকৌ বিয়োগ কৰাৰ লগে লগে চিনকেইডাল সলনি হৈ যাব তলৰ বহুপদৰ যিটো জিৰ' হৈ গ'ল মাইনাছ ছেভেন এক্স প্লাছ টেন এক্স ডাঙৰটোৰ আগত প্লাছ আছে তো ডাঙৰটো পৰা সৰুটো বিয়োগ কৰি দিলে হ'ল থ্ৰী এক্স হ'ব মাইনাছ ছিক্স আকৌ আমি থাৰ্ড টাৰ্মৰ কাৰণে বিয়োগফলৰ ফাৰ্ষ্ট টাৰ্মটো অৰ্থাৎ থ্ৰী এক্স বাই ভাজকৰ ফাৰ্ষ্ট টাৰ্ম এক্স থ্ৰী থাকিব তো আমাৰ তৃতীয় পদটো হ'ব থ্ৰী এতিয়া কি হ'ব পূৰণ কৰিলে থ্ৰী এক্স মাইনাছ তিনি দুগুণ ছয় ঠিক আছে এতিয়া বিয়োগ কৰিলে কি হৈ যাব জিৰ' এতিয়া আমি ভাগশেষ উপপাদ্যটো ইউজ কৰিম ভাগশেষ উপপাদ্য মতে কি হয় ভাজ্য ভাজ্যটো আমিতো পি এক্স বুলি ধৰিয়ে লৈছিলোঁ প্ৰথমতেই হয়নে তো পি এক্স ইকুৱেল টু কি লিখিব পাৰোঁ ভাজক পূৰণ ভাগফল অৰ্থাৎ এক্স স্কুৱাৰ প্লাছ ফাইভ এক্স প্লাছ থ্ৰী এতিয়া যিটো আছে এক্স স্কুৱাৰ প্লাছ ফাইভ এক্স প্লাছ থ্ৰী সেইটোক আৰু উৎপাদক বিশ্লেষণ কৰিব পাৰি নেকি আমি এপাক চাম তো তাৰ কাৰণে আমি কি চাম এক্স স্কুৱাৰৰ সহক ইয়াত একো নাই মানে ওৱান আছে আৰু ধ্ৰুৱক পদটো চাম থ্ৰী তিনি আৰু এক পূৰণ কৰিলে কি হ'ব তিনি এতিয়া তিনিৰ উৎপাদক এক আৰু তিনিয়ে তো এক আৰু তিনিৰ পৰা যোগ বিয়োগ কৰি আমি কেনেবাকৈ পাঁচ পামনে আমি পাঁচ কেতিয়াও নাপাওঁ গতিকে এইটোক আমি আৰু উৎপাদকত ভাগ কৰিব নোৱাৰোঁ এইটোৱেই হ'ল আমাৰ নিৰ্ণয় উৎপাদক বিশ্লেষণ কাৰণ আমি দুটা সংখ্যাৰ পূৰণফল হিচাপে পালোঁ পি এক্সটো হয়নে বুজি পাইছানে বাৰু এতিয়া লাষ্ট পাঁচ নম্বৰৰ নটো ইয়াত দিয়া আছে আমাৰ বহুপদটো থ্ৰী এক্স কিউব প্লাছ ফাইভ এক্স স্কুৱেৰ মাইনাছ ছিক্সটিন এক্স মাইনাছ টুৱেল্ভ কাৰোবাৰ কিতাপত এইটো প্ৰিণ্টিং মিষ্টেক হয় টু থাকিব পাৰে কিন্তু টু হ'লে আমাৰ এনচাৰটো নোলায় এইটো টুৱেল্ভ হ'ব লাগিব কাৰেক্ট কৰি ল'বা ইয়াতো এতিয়া আমাৰ কমন ল'লে উৎপাদক বিশ্লেষণ কৰিব পৰা নাযাব গতিকে আমি কি কৰিম যিটো বহুপদ দিয়া আছে তাক পি এক্স বুলি ধৰি ল'ম পি এক্স ইকুৱেল কি হ'ব থ্ৰী এক্স কিউব প্লাছ ফাইভ এক্স স্কুৱাৰ মাইনাছ ছিক্সটিন এক্স মাইনাছ টুৱেল্ভ এতিয়া আমি এক্সৰ জেগাত বেলেগ বেলেগ ভেল্যু পুট কৰি চাব লাগিব কেতিয়া জিৰ' ওলায় ইয়াত যদি ওৱান বা মাইনাছ ওৱান পুট কৰা জিৰ' নোলায় তোমালোকে কৰি চাবা তো মই ডাইৰেক্ট এক্সৰ জেগাত এতিয়া টু পুট কৰিম টু পুট কৰিলে কি হ'ব থ্ৰী ইনটু টু কিউব প্লাছ ফাইভ ইনটু টু স্কুৱেৰ মাইনাছ ছিক্সটিন ইনটু টু মাইনাছ টুৱেল্ভ এতিয়া টু কিউব মানে হ'ল এইট এইট ইনটু থ্ৰী
24 হব 3 গুণ 24 প্লাস 2 স্কয়ার মানে 4 আর 5 4 গুণ 20 মাইনাস 16 ইনটু 2 16 দুগুণ 32 মাইনাস 12 এতিয়া প্লাস কিটা আমি প্লাস করিম 24 প্লাস 20 করিলে কি পাম 44 মাইনাস মাইনাস থাকা সংখ্যা কিটা আমি প্লাস করিম তো 32 প্লাস 12 করিলে আমি কি পাম 44 আগফালে মাইনাস আছে গটিকে আমি দিব লাগিব তো এইটা করিলে আমি অ্যানসার পাম গই 0 তো এক্স এর ভ্যালু 2 পুট করতে আমি 0 পাইছো এটাকে কি হবো এক্স মাইনাস 2 পি এক্স এর এটা উৎপাদক হয় ঠিক আছে তো এটা আমি নেক্সট কি করিম এক্স মাইনাস 2 রে পি এক্সক অর্থাৎ আমাক দিয়া বহুপদটুক হরণ করিম এবার মই ভাগফলৰ টার্ম কিটা মুখতে উলিয়াম মন দিবা আমি সদায় প্রথম পদ কিটা চাওঁ হয়নে এক্স আছে কিন্তু আমাক কি লাগে 3x কিউব হ'ব লাগিব গতিকে x ৰ লগত কি পূৰণ কৰিলে 3x কিউব হ'ব হেতু চাম তো আমাক 3 এটা লাগিব লগত x স্কোৱাৰ 3x স্কোৱাৰ আৰু x পূৰণ কৰিলে কি পাম 3x কিউব নেক্সট মাইনাস 2 আৰু 3x স্কোৱাৰ পূৰণ কৰিলে হ'ব মাইনাস 6x স্কোৱাৰ হয়নে এতিয়া বিয়োগ কৰাৰ লগে লগে চিন সলনি হৈ যাব 3x কিউব মাইনাস 3x কিউব 0 হৈ যাব তাৰপিছত প্লাস 5x স্কোৱাৰ প্লাস 6x স্কোৱাৰ আমি কি পাম 11x স্কোৱাৰ মাইনাস 16x মাইনাস 12 এই দুটা নামি আহিব আকৌ নেক্সট ভাগফলৰ পদৰ কাৰণে প্ৰথম ৰাশি কেইটাই চাম ইয়াত আছে 11x স্কোৱাৰ ইয়াত আছে x দুইটাই প্লাস তো ইয়াতে প্লাসেই হ'ব x ৰ লগত 11x পূৰণ কৰিলে আমি 11x স্কোৱাৰ পাম মাইনাস 2 লগতো 11x পূৰণ কৰিব লাগিব মাইনাস 22x হ'ব চিন কেডাল কিন্তু ইম্পৰ্টেণ্ট মাইনাছে প্লাছে মাইনাছ বিয়োগ কৰাৰ লগে লগে আকৌ চিনবিলাক সলনি হৈ যাব গীতাটো 0 হৈ গ'ল মাইনাস 16x প্লাছ 22x এইটো যদি কৰোঁ কি হ'ব প্লাস থাকা সংখ্যাটো ডাঙৰ আছে গতিকে আমি ডাঙৰ দুপা সৰুটো বিয়োগ কৰিম দুইটাৰে চিন বেলেগ বেলেগ হ'লে সদায় ডাঙৰ দুপা সৰুটো বিয়োগ কৰা হয় তো 12ৰ 6 গ'ল 6 6x হ'ব মাইনাস 12 ডাঙৰটোৰ আগত প্লাছ গতিকে ইয়াতো প্লাছেই হ'ব নেক্সট টাৰ্মটোৰ কাৰণে চ' এক্স আছে আমাক লাগে 6x দুইটা প্লাছ ইয়াত প্লাছেই হ'ব আৰু 6 দি পূৰণ কৰি দিলে 6 ইনটু এক্স 6x হ'ব মাইনাছ 2 ইনটু প্লাছ 6 কৰিলে মাইনাছ 12 হয়নে এতিয়া বিয়োগ কৰাৰ লগে লগে কি পালোঁ আমি 0 এটাকে ভাগশেষ উপপাদ্য ইউজ কৰিলে পি এক্স ইকুৱেল টু কি হ'ব ভাজক অৰ্থাৎ এক্স মাইনাছ 2 ইনটু ভাগফল 3x স্কোৱাৰ প্লাছ 11x প্লাছ 6 এতিয়া আমি চাম ইয়াক আৰু উৎপাদক বিশ্লেষণ কৰিব পাৰি নেকি এতিয়া এক্স স্কোৱাৰ সহগ হ'ল 3 আৰু ধ্ৰুৱক পদ হ'ল 6 তো 3 আৰু 6 পূৰণ কৰিলে কি হ'ব 18 3 ইনটু 6 পূৰণ কৰিলে পাম আমি 18 আমি চাম 18ৰ উৎপাদক বেলেগ কিবা উৎপাদক ল'লে যোগ বা বিয়োগ কৰিলে 11 হয় নেকি এতিয়া 2 আৰু 9 পূৰণ কৰিলে 18 অৰ্থাৎ 2 আৰু 9 হ'ল 18ৰ উৎপাদক আৰু 9 আৰু 2 যদি প্লাছ কৰোঁ আমি 11 পাম হয়নে গতিকে ইয়াক আমি আৰু উৎপাদক বিশ্লেষণ কৰিব পাৰিম এতিয়া এক্স মাইনাছ 2 ইনটু 3x স্কোৱাৰ প্লাছ 11ৰ জেগাত লিখিম এতিয়া 2 প্লাছ 9 ইনটু এক্স প্লাছ 6 এতিয়া এক্স মাইনাছ 2 ইনটু 3x স্কোৱাৰ এইটো ব্ৰেকেট খুলিলে হ'ব প্লাছ 2x প্লাছ 9x প্লাছ 6 এতিয়া এক্স মাইনাছ 2 ইনটু প্ৰথম দুটাৰ পৰা আমাৰ এক্স কমন আহিব ইয়াত থাকিব 3x প্লাছ 2 পিছৰ দুটাৰ পৰা প্লাছ 3 কমন আহিব 3x প্লাছ 2 থাকিব তেতিয়াহ'লে আমি উৎপাদক পাম এক্স মাইনাছ 2 এই দুটাৰ পৰা 3x প্লাছ 2 কমন আহিব আৰু বাকী থাকিব এক্স প্লাছ 3 তো আমি তিনিটা সংখ্যাৰ পূৰণফল হিচাপে পালোঁ এক্স মাইনাছ 2 ইনটু 3x প্লাছ 2 ইনটু এক্স প্লাছ 3 তো এইটোৱে হ'ল আমাৰ নিৰ্ণয় উৎপাদক বিশ্লেষণ ঠিক আছে বুজি পাইছা নিশ্চয়